ও জানি রে রেল খনি বুকু তে চলিছে, নামনি রে তুমি আমার মনতে পরিছে। বন্ধু বান্ধৱীসকল, কৰণ দাসে জুবিন গাৰ্গৰ গোৱা গীতটিৰ এটি শব্দ ভুলিছিল, যাৰ বাবে বহুতেই তেখেতক ট্ৰল কৰি আছে। আৰু এই ট্ৰলৰ প্ৰত্যুত্তৰ দি অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাই কি ক'লে শুনকচোন এই ভিডিঅ'টোত। ভাল পালে শ্বেয়াৰ কৰিব আৰু আপোনালোকৰো মতামত তলত কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। মোক বহুতে প্ৰশ্ন কৰিছিলে যে এই ৰিচেণ্টলি এটা গানক লৈ পেলাই খুব চৰ্চা হৈছিলে, মানে ট্ৰল কৰা কথাটোক লৈ পেলাই। আচলতে সেই কথাটো এনেকুৱা, প্ৰথমতে মই এটা বেলেগ কথাহে ক'ব বিচাৰিম এইটো কথাৰ লগত, মানে ৰেফাৰেন্স আনি পেলাই। কথাটো এনেকুৱা যে মই যেতিয়া প্ৰথম গান উলিয়াইছিলোঁ, মই 2015 যদিও এটা গান উলিয়াইছিলোঁ, কিন্তু সেইটো মোৰ প্ৰফেচনেল ষ্টাৰ্টিং বুলি ক'বলৈ অকণ ভুল হ'ব, কাৰণ তাৰপিছত মই আকৌ চাকৰি কৰি আছিলোঁ, মানে মোৰ কোনো ধৰণৰ মানে সোমাই যোৱাৰ একো প্লেনিং নাছিলে। কিন্তু 2017 মই এটি চ'ল' গীত কৰিলোঁ, উৰি উৰি যায় বুলি, দীক্ষুদা আৰু বিজেতা পাটগিৰি তেওঁলোকে মোক গীতটি দিছিলে, বৰ সুন্দৰ গীত। সেই গীতটিৰ পিছতেই ৰাইজে মোক বিচাৰিলে। চ' মই এইটো কথা ক'ব বিচাৰিম যে আৰম্ভণিতে মই কিন্তু একো তেনেকুৱা ট্ৰল পোৱা নাছিলোঁ, কিন্তু পিছত মই পাইছোঁ ইন দ্য চেন্স, মোক মোৰ লাইভ পাৰফৰ্মেঞ্চৰ কথা মোক কয়, বহুজনে কয়, কিন্তু মোক নকয়, ডিৰেক্টলি নকয়, ইনডাইৰেক্টলি কয়, মই শুনা পাওঁ। আৰু খুব বেলেগকে কয়, খুব ভালকেও কয়, খুব বেয়াকেও কয়, কিন্তু মই কেতিয়াও ৰিয়েক্ট কৰা নাছিলোঁ কথাবিলাকত। মই খালি এটা কথা ভাবিছিলোঁ যে যিহেতু সেইটো মোৰ সঁচাকৈয়ে বেয়া আছিলে, বেয়া ইন দ্য চেন্স মোৰ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নাছিলে, চ' সেই কথাটো মোক কৈছিলে, ক্ৰিটিচাইজ কৰিছিলে, সেইটো মই খুব বেছি হেলদি ৱেট লৈছিলোঁ আৰু সেই চেপ্টাৰটোত মই খুব কাম কৰিলোঁ। তাৰপিছত মই ভাবোঁ যে মই বহুতো টু চাম এক্সটেণ্ট মই সেইটো অকণমান ক্লিয়াৰ কৰিবলৈ মই সক্ষম হৈছোঁ। এবছৰ ইমান শ্ব' কৰিবলৈ নেপালোঁ, কিন্তু মই কষ্ট কৰিছোঁ সেইখিনি, যিখিনি মোক ৰাইজে বা চিনাকি মানুহখিনি কিছুমানে মোক যিটো মোক ট্ৰল কৰিছিল, বা ট্ৰল আৰু ক্ৰিটিচাইজ দুইটা অকণ বেলেগ বেলেগ হয়, গতিকে মই ক্ৰিটিচাইজ শব্দটো ব্যৱহাৰ এতিয়া নকৰোঁ, ট্ৰল কৰিছিলে সেইখিনি মই খুব পজিটিভলি ৰিয়েক্ট কৰিছিলোঁ। কিন্তু কথাটো হ'ল যে আমি আমাৰ গোটেই বেটছটো, আমাৰ নেক্সট জেনেৰেশ্যন বা আমাৰ জেনেৰেশ্যনত যিখিনি ছিংগাৰ্ছ আছে, আৰ্টিষ্ট আছে, বা যিখিনি ইনফ্লুৱেঞ্চাৰ্ছ আছে, আমি খুব লাকি ইনাফ যে আমি ছ'চিয়েল মিডিয়া যুগটোত জন্ম হৈছোঁ, কাৰণ আমাৰ ছিনিয়ৰ্ছ আৰু ছুপাৰ ছিনিয়ৰ্ছসকলে এই প্লেটফৰ্মটো পোৱা নাছিলে। আজি মোক মানুহে চিনি পায় অনলি বিকজ অফ ছ'চিয়েল মিডিয়া। মই কাৰো ওপৰত ডিপেণ্ডেণ্ট হৈ পেলাই, মই কোনো প্ৰডিউচাৰৰ ওপৰত ডিপেণ্ডেণ্ট হ'বলগীয়া মোৰ হোৱা নাই, বা নিজৰ এটা ইউটিউব চেনেল খুলি লৈছোঁ, তাত মই গান আপলোড কৰিছোঁ, চ' সেইখিনি মাধ্যম মই পাইছোঁ সময়ৰ, মানে এই সময়টোত মই লাকি ইনাফ যে মই এইটো সময়ত জন্ম হৈছিলোঁ আৰু মই এই যুগটো পাইছোঁ। কিন্তু কথাটো হ'ল, যিহেতু আমি ইমান ভাল এটা প্লেটফৰ্ম পাইছোঁ, তাৰে কিছুমান আমি উস্কা, এনেকে হিন্দী এটাত কথা এষাৰ আছিল নহয় হিন্দীত, যে পাহৰি গ'লো, যে যিহেতু ইমান ভাল প্লেটফৰ্ম পাইছো, অলপমানটো আমি মূল্য দিবই লাগিব। সেইটো আমাৰ কামবিলাক খুব পাব্লিক হৈ যায়, খুব সোনকালে পাব্লিক হয়, আমি কি কওঁ, আমি কি গাওঁ, আমি কি উচ্চাৰণ কৰোঁ, সকলোখিনি মানুহে খুব সোনকালে ৰিয়েক্ট কৰিব পাৰে যিহেতু প্লেটফৰ্মটো ইমান বেছি অ'পেন আৰু পাব্লিক। চ' সেই ক্ষেত্ৰত আমিও কিছুমান মনোযোগ দিয়া উচিত, আমি কি ভুল কৰিছো, আমি কি ভুল কৰা নাই। এতিয়া যিটো কথাক লৈ মানুহে ট্ৰল কৰি আছে এজন যুৱকক, মই পাৰ্চনেলি গানটো খুব ভাল পাওঁ, ইন দ্য মানে সুৰটো খুব ভাল লাগে আৰু মাতটো খুব ধুনীয়া, কিন্তু যিটো কথাক লৈ মানুহে কিছুমান কথা কৈ আছে সেইটো কিন্তু একেবাৰে ভুল নহয়, তেখেতৰ উচ্চাৰণ ভুল হৈছে আৰু সেইটো মই বুলি নহয় সকলোৱে কৈছে। কিন্তু তাত এটা কথা আছে যে ক্ৰিটিচাইজ আৰু ট্ৰল, মই অলপ আগতে কৈছিলোঁ যে কোৱাৰ এটা ধৰণ থাকে, তেওঁক যদি আমি কওঁ যে তোমাৰ এইটো উচ্চাৰণ ভুল হৈছে, দেই ভাইটি ভাল কৰি ল'বা, সেইটো এটা ক্ৰিটিচিজিম হয়, বা তোমাৰ ইটোটো ভুল হৈছে, অমুকটো হৈছে, আৰু ক্ৰিটিচিজিম থাকিবই লাগিব। আজি ক্ৰিটিচিজিম নথকা হ'লে আচলতে মই কেতিয়াও লাইভ পাৰফৰ্মেঞ্চত যে মোৰ এইখিনি ভুল হৈ আছে মই কেতিয়াও গম নাপালোঁহেঁতেন, আছে কাৰণে মই গম পালোঁ।
গতিকে মই তেখেতক এইটোৱে কথাই কম যে ক্ৰিটিচাইজৰ লৈকে ঠিকে আছে, কিন্তু মানুহে যেতিয়া আকৌ ট্ৰল কৰি দিয়ে, ট্ৰলটো অকণ বেলেগ হৈ যায়। ট্ৰল ইজ সামথিং ভেৰি পাৰ্চনেল, পাৰ্চনেল লেভেলত এটেক কৰে, সেইটো আনএক্সেপ্টেবল, সেইটো একচেপ্ট কৰিব নোৱাৰি। চ' সেইটোত মই কিন্তু একদম ছাপৰ্ট নকৰোঁ, কোনো কৰিব নালাগে। তেখেতক যদি কোনোবা পাৰ্চনেলি এটেক কৰিছে, কেৰেক্টাৰত এটেক কৰিছে, সেইটো হৈছে তোমাৰ ট্ৰল, ডেট ইজ নট ক্ৰিটিচিজিম। চ' ক্ৰিটিচিজিম ইজ অ'কে, আৰু তেখেতৰ ভুল হৈছে, তেওঁ মানি ল'ব লৈছেনে নাই মই নাজানো, মানি লৈছে চাগে, উচ্চাৰণৰ ক্ষেত্ৰত কিছুমান তেওঁৰ সৰু সুৰা ভুল আছে, সেইখিনি তেওঁ মানি ল'লে ভাল। আৰু বাকী যিসকলে ট্ৰল কৰিছে, প্ৰথমতে তেনেকুৱা এটা গান কৰিবলৈ যিখিনি কষ্ট কৰিবলগীয়া হয় সেইখিনি কৰি লোৱা, দেন ইউ উইল ৰিয়েলাইজ কিমান কষ্ট থাকে। বাকী মোৰ মতে সেইটো মোৰ অপিনিয়ন একচুৱেলি।